হেল্ল' গাইজ, মই মাহঁত তাত আছোঁ আৰু ভণ্টিয়ে দেখিছেনে শাল বৈ আছে, সেইখনে হৈছে আমাৰ শাল। অকণমান মই ফুলটো দেখাই দিওঁ, তাই পাৰি আছে। এয়া চাওক কি ধুনীয়াকৈ হাতেৰে বৈছে, দেখিছেনে? সেইটো পাটৰ হয়, পাটৰ যোৰা এয়া দেখিছে। এনেকুৱাই আমাৰ শালখন, আপোনালোকক অকণমান দেখাই দি দিছোঁ শালখন। এইটো হৈছে যঁতৰ আমাৰ, ইয়াতে মহুৰা বটে আৰু এইখন কাঠ। সেইখন কাঠেৰে ফুল তোলে আৰু কাঠখন কেনেকুৱাকৈ লগাইছে মই দেখাই দিম বাৰু। এয়া দেখিছে, এনেকুৱাকৈ লগাইছে কাঠখন আৰু ইয়াৰ পৰা ফুল উঠে, মই দেখাই দিছোঁ আপোনালোকক। এয়া দেখিছে, এনেকুৱাকৈ ফুল তুলি আছে। এয়া দেখিছে, গুণা মাৰিছে, পিয়ৰ পাট হয়। শুৱালকুচি শালৰ অৱস্থা নাইকিয়াই হৈ গৈছে, বহুত দিগদাৰ হৈছে, বহুত দাম বাঢ়ি গৈছে সূতাবোৰৰ। বৈ আছে আৰু মহুৰা বুলি যে কৈছোঁ এইটোৱে হৈছে মহুৰা, সেইটো দেখিছেনে? আৰু গুণাটো এইটো, সেইটো গুণা, সেইটোৰে মাৰিছে ফুলটো। আৰু ফুলটো মই দেখাই দিম অকণমান, সেইটো ফুল কেনেকুৱা লাগিছে বাৰু ক'ব কমেণ্টত ফুলটো। আৰু মাকোটো দেখাই দিম অকণমান, মাকোটো এইটো দেখিছেনে, সেইটো মাকো। মই অকণমান ওলাই দেখাই দিওঁ মাকোটো, সেইটো মাকো হয়। আমাৰ শালৰ কিমান বস্তু লাগিছে দেখিছেনে? সেই এটা খেৰটো ছিঙিলে লগাব লাগে, ববিন হয়। ময়ো আগতে বুজিছিলোঁ, এতিয়া আৰু নাইছোঁ, এতিয়াতো তেজপুৰতে থাকোঁ। আৰু মই সেইটো দেখাই দিম, সেইটো হৈছে নটা, দেখিছেনে? সূতা অকণমান লোৱাই আছে আৰু সূতা লোৱা ফ্ৰেমটো নাই বাৰু, এতিয়া কাষৰ মানুহঘৰে লৈ গৈছে। আৰু ইয়াৰ পৰাই আমি যঁতৰত বটি লওঁ এই মহুৰাটো। এনেকৈ আপোনালোকক দেখালোঁ আমাৰ শালখন, শুৱালকুচি। বহুতৰ বেলেগ বেলেগ শাল হয়, মোৰ শুৱালকুচিৰ শালখন দেখালোঁ, এনেকুৱা শালখন পূৰা বৈ আছে ভণ্টিয়ে। এয়া বোৱা মাকোটো দেখিছেনে, মহুৰাটো লগাই লৈছে, মহুৰা বুলি কয় এইটো, আৰু এইটো মাকোটো। আৰু ফুলপাৰা মাকোটো বেলেগ থাকে, এনেকুৱা থাকে, ইয়াতে ভৰাই লয়। মই গুণাটো যি দেখাইছিলোঁ, সৰু সৰুকৈ বটি লয় আৰু ইয়াতে ভৰাই লয় আৰু এনেকুৱাকৈ ফুল পাৰে। মই দেখাই দিছোঁ আপোনালোকক, কেনেকুৱা লাগে কমেণ্টত জনাব ভিডিঅ'টো চাই। আৰু এইটো ভণ্টি, হাই দিয়া, চা তাই লাজ কৰিছে, তাইয়ে বৈ আছে শাল। মই কেনেকুৱাকৈ টানে বাতিটো দেখাই দিছোঁ, এনেকুৱাকৈ টানে, এয়া দেখিছে, এনেকুৱাকৈ। আৰু এইটো নৰজ বুলি কয় আমাৰ ইয়াত, নৰজত পকাই কিনে এনেকুৱাকৈ লয় আৰু এনেকুৱাকৈ বৈ থাকে, এইটো জাল বুলি কয়। সেইখনে হৈছে আমাৰ শালখন। আৰু এখন আছে, সেইখন বাৰু ভাঙি থৈছে, তাই এতিয়া অকলে বোৱা। আগতেতো আমি ছয়জনী ছোৱালী আছিলোঁ, এতিয়াতো দুজনীয়ে আছে, ইহঁতে বৈয়ে থাকে, বাকীকেইটা বিয়া হ'লে এতিয়া ঘৰটো খালী খালী লাগে।